উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছে এটা পথ দুর্ঘটনাক লৈ উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছে লক্ষীমপুরৰ বঙালমৰাত আৰু এই পথ দুর্ঘটনাত গুৰুতৰভাৱে আহত হৈছে দুজন কৈ বাইক আৰোহী লক্ষীমপুৰৰ বঙালমৰাত ভয়ংকৰ পথ দুর্ঘটনা নিখাৰ ভাগত সংঘটিত হৈছে এই ভয়ংকৰ পথ দুর্ঘটনাটো বাইক আৰু মারুতি বাহনৰ মুখামুখি সংঘৰ্ষ গুৰুতৰভাৱে আহত দুই বাইক আৰোহী ভয়ংকৰ পথ দুর্ঘটনা সংঘটিত হৈছে লক্ষীমপুৰৰ বঙালমৰাত সংকটজনক অৱস্থাত হস্পিটেললৈ প্ৰেৰণ কৰা হৈছে দুই বাইক আৰোহী ঘটনাক লৈ নিশাই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে লক্ষীমপুৰৰ বঙালমৰাত এটা পথ দুর্ঘটনাক লৈ নিশাই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে লক্ষীমপুৰৰ বঙালমৰাত কিছু সময় পূৰ্বে সংঘটিত হৈছে এই ভয়ংকৰ পথ দুর্ঘটনা লক্ষীমপুৰৰ বঙালমৰাত সংঘটিত হৈছে এই পথ দুর্ঘটনা এখন বাইক আৰু মারুতি বাহনৰ মাজত মুখামুখি সংঘৰ্ষ আৰু এই মুখামুখি সংঘৰ্ষত বাইকখনত যোৱা দুজনকৈ আৰোহী চালক আৰু আৰোহী দুয়োগৰাকী আহত হৈছে সংকটজনক অৱস্থাত দুয়োকে ইতিমধ্যে হস্পিটেললৈ প্ৰেৰণ কৰা হৈছে আৰু এই ঘটনাৰ পিছতে ইতিমধ্যে আৰক্ষী উপস্থিত হৈছে ঘটনাস্থলীত আৰু পৰিস্থিতি উত্তপ্ত হৈ পৰিছে দেখিবলৈ পাইছে ইয়াৰ কিছু সময়ৰ দৃশ্য এখন মাৰুতি বাহনৰ সৈতে দুই বাইক আৰোহীৰ মুখামুখি সংঘৰ্ষ আৰু সংঘৰ্ষটো ইমানেই ভয়াবহ আছিল যে দুই বাইক আৰোহী সংকটজনক অৱস্থাত ইতিমধ্যে চিকিৎসালয়লৈ প্ৰেৰণ কৰিছে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে দুই বাইক আৰোহী আৰু এই দুৰ্ঘটনাৰ পাছতে সমগ্র লক্ষীমপুৰ যি বঙালমৰা অঞ্চল এই বঙালমৰা অঞ্চলত উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছে কিয়নো ঘটনাস্থলীত অসংখ্য লোকৰ সমাগম হয়েছে প্রত্যক্ষদর্শী আছিলে ব্যবসায়িক প্রতিষ্ঠান আছিলে আৰু এই নিশাৰ ভাগতে এই পথ দুর্ঘটনাটো সংঘটিত হয়েছে পথ দুর্ঘটনা রাজ্যত এতিয়া বিভিন্ন প্রান্তত পথ দুর্ঘটনা বৃদ্ধি পোৱা পরিলক্ষিত হয়েছে আৰু ইয়া দেখিবলৈ পোৱা গৈছে লক্ষীমপুৰতো আজিৰ দিনটোত এই পথ দুর্ঘটনা সংঘটিত হৈছে কিছু সময় পূৰ্বে এই যি পথ দুর্ঘটনা সংঘটিত হৈছে এই পথ দুর্ঘটনাটোত দুজনকৈ লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে বাইক এখন বাইক আৰু এখন মাৰুতি বাহনৰ মাজত মুখামুখি সংঘৰ্ষ হৈ এই ভয়ানক পথ দুর্ঘটনাটো সংঘটিত হয় ইতিমধ্যে বঙালমৰাৰ যি সাময়িক চিকিৎসালয় এই চিকিৎসালয়লৈ ইতিমধ্যে প্ৰেৰণ কৰা হৈছে দুই বাইক আৰোহীক আঘাতপ্ৰাপ্ত গুৰুতৰভাৱে যিহেতু আঘাতপ্ৰাপ্ত হৈছে দুই বাইক আৰোহী এই দুই বাইক আৰোহীক ইতিমধ্যে বঙালমৰা চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে বঙালমৰা চিকিৎসালয়ত চিকিৎসকৰ নিৰীক্ষণত আছে চিকিৎসা প্ৰদান কৰি আছে আৰু ইতিমধ্যে জানিব পৰা গৈছে দুই বাইক আৰোহীৰ অৱস্থা সংকটজনক স্বাস্থ্য বৰ্তমান সংকটজনক অৱস্থাত ইতিমধ্যে চিকিৎসা প্ৰদান কৰি থকা হৈছে বঙালমৰা চিকিৎসালয়ত আৰু এই দুৰ্ঘটনাৰ পাছতে এনেদৰে জনসমাগম হোৱা দেখিবলৈ পোৱা গৈছে সেই স্থানত কিয়নো লক্ষীমপুৰৰ বঙালমৰাত এক শোকাবহ পথ দুৰ্ঘটনা হৈছে কিছু সময় পূৰ্বে তীব্ৰবেগী বাইক আৰু এখন মাৰুতি বাহনৰ মাজত এই ভয়ংকৰ পথ দুৰ্ঘটনাটো সংঘটিত হৈছে দুৰ্ঘটনাগ্ৰস্ত বাইকখনৰ যি সন্মুখ ভাগ সম্পূৰ্ণৰূপে চূৰ্ণ বিচূৰ্ণ হৈ গৈছে প্ৰত্যক্ষদৰ্শীৰ উপস্থিতিত তৎক্ষণাত আৰক্ষীক খবৰ দিয়া হয় আৰু আৰক্ষী ঘটনাস্থলীত উপস্থিত হোৱাৰ লগে লগে 108 সেৱাৰ জৰিয়তে দুয়োকে সংকটজনক অৱস্থাত বঙালমৰা চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে আৰু ইতিমধ্যে দুই আৰোহী চিকিৎসা প্ৰদান কৰি থকা হৈছে বাইকত অহা দুই যুৱকক এতিয়া চিকিৎসা প্ৰদান কৰি থকা হৈছে নিশাৰ ভাগত এই যি ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে এই পথ দুৰ্ঘটনাক লৈ এতিয়া তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে অৱশ্যে পথ দুৰ্ঘটনাটো কাৰ ভুলৰ বাবে সংঘটিত হ'ল সেই কথা জানিব পৰা হোৱা নাই যদিও বাইকখনৰ সন্মুখ ভাগ সম্পূৰ্ণভাৱে চূৰ্ণ বিচূৰ্ণ হৈ যোৱা পৰিলক্ষিত হৈছে আৰু দুই যি বাইক আৰোহী আছিলে সেই দুই বাইক আৰোহী সংকটজনক অৱস্থাত চিকিৎসালয়লৈ প্ৰেৰণ কৰাৰ তথ্য জানিব পৰা গৈছে আৰু ইতিমধ্যে আৰক্ষীয়ে ঘটনা সন্দৰ্ভত প্ৰাথমিক অভিযান অব্যাহত ৰাখিছে আৰু ইতিমধ্যে দুই বাইক আৰোহীক আৰক্ষীৰ উপস্থিতিত প্ৰত্যক্ষদৰ্শীৰ সহযোগত 108 এম্বুলেঞ্চ সেৱাৰ জৰিয়তে বঙালমৰা চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে আৰু চিকিৎসা প্ৰদান কৰি থকা হৈছে আৰু এই পথ দুৰ্ঘটনাক লৈ এতিয়া বঙালমৰাত লক্ষীমপুৰৰ বঙালমৰাত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে ঘুৰিয়া ছাইডৰ পৰা আহিছিলে বাইকখন আৰু লালুক ছাইডৰ পৰা আহিছিলে গাড়ীখন
তেতিয়া মই মানে দোকান জাস্ট তালা মারি আছো তেতিয়া মই এটা শব্দ পাটন্ত শব্দ পাইছো শব্দটো পাই কিনে ওলাইছো চাইছো গাড়ি আর আপনার বাইক এক্সিডেন্ট ভয়ঙ্কর এক্সিডেন্ট অ ভয়ঙ্কর এক্সিডেন্ট এজনের অবস্থা সংকটজনক অবস্থা বাইকত কেজন আছিল বাইকত মই এটা লক্ষ্য করা নাই কেজন আছে কিন্তু মই দুজনের অবস্থা সংকটজনক দুজনের অবস্থা সংকটজনক দুজন চাইছো মাটি পড়ি আছে পড়ি আছে মানুষজন কি হসপিটালে প্রেরণ করা হল হ্যাঁ হসপিটালে নেওয়া হল অ মানুষ দুজনক হসপিটালে